দেখজুৰি পাঠানৰ বিতৰ্ক চলি আছে আৰু এইবাৰ শাহৰুখ আৰু দীপিকাৰ অভিনীত পাঠানৰ বিতৰ্ক পাইছেগৈ অসম কিয়নো অসমত বিতৰ্কিত হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই বিস্ফোৰণ কৰিছে এক ভিডিঅ' যোগে সত্যৰঞ্জন বৰাৰ ভাবুকি পাঠানৰ জৰিয়তে শাহৰুখ খানে হেনো পৰিচয় দিছে জেহাদী চৰিত্ৰৰ সুবিধা পালেই মুছলমানে সনাতন হিন্দু ধৰ্মক অপমান কৰে আৰু এইদৰে শাহৰুখ খানক সমালোচনা কৰিবলৈ গৈ মুছলমানক পুনৰবাৰ টাৰ্গেট কৰিলে সত্যৰঞ্জন বৰাই মুছলমান মুছলমানে এটা কথা স্পষ্ট পুনৰবাৰ পাঠান নামৰ চিনেমাখনৰ জৰিয়তে শাহৰুখ খানে তেওঁৰ মৌলবাদী চৰিত্ৰ জিহাদী চৰিত্ৰ ইছলামৰ চৰিত্ৰ কোৰাণৰ চৰিত্ৰ মুছলমানৰ চৰিত্ৰ উদঙাই দিছে তেওঁলোকে যিকোনো প্ৰকাৰে সুবিধা পালেই যিকোনো ধৰণৰ এটা কাৰণ এটা উলিয়াই লৈ পেলাই সনাতন হিন্দু সত্তাক সনাতন হিন্দুৰ আস্থা বিশ্বাস আৰু সনাতন হিন্দু ধৰ্মৰ বিভিন্ন উপাদান বিভিন্ন অংশক তেওঁলোকে পাকাৰে আকাৰে পকাৰে যিকোনো প্ৰকাৰে উপায় উলিয়াই অপমান কৰিব লাগিব নস্বাত কৰিব লাগিব এইটো মুছলমানৰ প্ৰথম আৰু প্ৰধান চৰিত্ৰ আৰু এই চিন্তাৰ পৰা মুছলমানক যিমান আপুনি বুকুৰ কুটুম বুলি নকৰক যিমানে যি নকৰক তেওঁলোকে এই চৰিত্ৰৰ পৰা ওলাই আহিব নোৱাৰে ৰাজনৈতিক ক্ষমতা দখল কৰি যিকোনো প্ৰকাৰে নিজৰ আধিপত্য বিস্তাৰ কৰাটো আৰু তেনে কৰিবলৈ তেওঁলোকে ধৰ্মনিৰপেক্ষতাৰ নামত সহমৰ্মিতাৰ নামত সহনশীলতাৰ নামত ভাতৃত্ববোধৰ নামত সম্প্ৰীতিৰ নামত সমন্বয়ৰ নামত একো একোখন সুপৰিকল্পিতভাৱে আৱৰণ পিন্ধি ল'ব আৰু আমাৰবোৰক নিজৰ নিজৰ মাজত যুদ্ধ কৰাই থাকিব এইটো মুছলমানৰ চৰিত্ৰ এইটো মুছলমানৰ প্ৰক্ৰিয়া ইয়াৰ পিছত সত্যৰঞ্জন বৰাৰ আন কেইবাটাও মন্তব্য হিন্দু সমাজে বয়কট কৰিব লাগে শাহৰুখ দীপিকাৰ পাঠানক কেৱল সিমানেই নহয় অসমৰ চিনেমা হলৰ মালিকসকলকো ভাবুকি দিলে সত্যৰঞ্জন বৰাই যদিহে অসমৰ চিনেমা হলত পাঠান লগোৱা হয় সৃষ্টি হ'ব পৰা যিকোনো পৰিস্থিতিৰ বাবে তেওঁলোক দায়ী হ'ব অসমৰ চিনেমাগৃহৰ মালিকসকলক মই আহ্বান কৰিছোঁ আপোনালোকৰ কোনো কাৰণত যাতে পাঠান নামৰ এই চিনেমাখন ইয়াত প্ৰদৰ্শন নকৰে যদি কৰে তাৰ কাৰণে হ'বলগীয়া যিকোনো ধৰণৰ পৰিস্থিতিৰ কাৰণে আমি দায়ী নহয় মই সত্যৰূপে দায়ী নহয় কোনো সনাতন হিন্দু দায়ী নহয় আপোনালোক নিজে দায়ী হ'ব পাঠান বন্ধ হ'ব লাগিব সনাতন হিন্দুক আঘাত কৰা সনাতন হিন্দু চিন্তা সনাতন হিন্দু দৰ্শন সনাতন হিন্দু আত্মাক আঘাত কৰা সনাতন হিন্দুৰ লগত জড়িত যিকোনো বিষয়ৰ ওপৰত উচ্ছৃংখল মনোভাৱ পোষণ কৰা বা অশ্লীল মনোভাৱ পোষণ কৰা কোনো কথাক কোনো বিষয়ক কোনো চৰিত্ৰক আমি আৰু মৌ তুলি থিয় হ'ব নিদিওঁ গতিকে পাঠান বন্ধ হ'ব লাগিব অসমৰ কোনো ছবিগৃহত যাতে আহি থকা দিনত পাঠান প্ৰদৰ্শন নহয় কেৱল পাঠান বুলিয়েই নহয় শাহৰুখ খান আৰু দীপিকা পাডুকনৰ নিচিনা এই ধৰণৰ সনাতনক তচ্ছিল্য কৰা নস্বাত কৰা অপমানিত কৰা কোনো ব্যক্তিৰ যাতে ছবি প্ৰদৰ্শন হয় তাৰ কাৰণে অসমৰ ছবিগৃহক আমি অনুজ্ঞাই দিছোঁ এফালে দেশৰ বিভিন্ন প্ৰান্তত হিন্দুত্ববাদী সংগঠনে পাঠানৰ বিৰোধিতা কৰিছে আৰ এছ এছ ভি এইচ পিৰ পৰা আৰম্ভ কৰি মধ্যপ্ৰদেশ চৰকাৰলৈ বিৰোধিতা কৰিছে শাহৰুখ খানৰ আৰু এইবাৰ অসমত সত্যৰঞ্জন বৰাৰ পাঠানৰ বিৰুদ্ধে এই মন্তব্য আগন্তুক সময়ত এই বিতৰ্কই কোন দিশে গতি কৰে সেয়াও হ'ব লক্ষণীয় ব্যুৰো ৰিপৰ্ট অসম লাইভ 24